নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰঞ্জন দত্তই আজি আমাৰ প্ৰত্যেকৰে যি অধিক আগ্ৰহে আশা কৰি আছিলোঁ ইয়াৰ বিজ্ঞাপন প্ৰকাশ পাইছে সকলোৱে ইতিমধ্যে অৱগত হৈছে কিন্তু এই বিজ্ঞাপন প্ৰকাশ পোৱাৰ লগে লগে সকলোৰে মাজত যিটো আনন্দ আহিব লাগিছিল আনন্দ হয়তো অহা নাই কাৰণ যি আশা কৰি থকা হৈছিল বা প্ৰত্যেকে যিটো আশা কৰি আছিল এই আশা কৰা মতে কোনো ধৰণৰ বিজ্ঞাপন প্ৰকাশ নাপালে আমি প্ৰত্যেকজনে ভাবি থকাতকৈ যথেষ্ট কম সংখ্যক বিজ্ঞাপন প্ৰকাশ পাইছে গতিকে প্ৰায় সংখ্যক প্ৰাৰ্থীৰ মাজত যথেষ্ট হতাশ হোৱা দেখিবলৈ পোৱা গৈছে মোলৈ যথেষ্ট ফোন আহিছে আজিৰ দিনটোত ফোন যথেষ্ট সংখ্যক ফোন আহিছে বহুতে মোলৈ ফোন কৰিছে কিন্তু প্ৰত্যেকে বিজিয়ে পাইছে চাগে প্ৰতি মুহূৰ্ততে যিহেতু সকলোৰে ফোনো ৰিচিভ কৰিব পৰা নাই যথেষ্ট যি পাৰোঁ প্ৰত্যেককে সহায় কৰিছোঁ বা ক'বলৈ বিচাৰিছোঁ যে বিশেষ চিন্তা কৰিব নালাগে আজি হয়তো আৰু ভাল খবৰ হয়তো পৰৱৰ্তী সময়ত আহিব পাৰে আমাৰ কণ্টেক্ট চুৱেলৰ যি শেষ শাখা আছে ইয়াৰ পোষ্টটো যথেষ্ট বৃদ্ধি হ'ব পাৰে সম্ভাৱনা আছে আজি আমাৰ মাননীয় শিক্ষামন্ত্ৰীৰ যি সংবাদমেল আছে এই সংবাদমেল আপোনালোকে শুনিব এই সংবাদমেলত হয়তো ভাল খবৰ আপোনালোকৰ বাবে আহিব পাৰে বিশেষ চিন্তা কৰিব নালাগে কাৰণ কণ্টেক্ট চুৱেলৰ পোষ্টটো দিম বুলি কৈছিলে সৰ্বশিক্ষাৰ অভিযানৰ অধীনত যিখিনি কণ্টেক্ট চ'লৰ পোষ্ট ইতিমধ্যে ওলাব বা চৰকাৰে ইচ্ছা কৰিছে যে কণ্টেক্ট চ'লৰ পোষ্ট দিম গতিকে ইয়াৰ ওপৰতো আমি দৃষ্টি নিবন্ধ কৰিব লাগিব গতিকে আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে আৰু দুটামান কথা অৱগত কৰিব বিচাৰিছোঁ আমাৰ যিটো বিজ্ঞাপন ওলালে এই বিজ্ঞাপনটোৰ পৰা কেইটামান তুলনামূলক মই আপোনালোকক বিশ্লেষণ এটা চমু খুব কম সময়ৰ ভিতৰত চমু এটা বিশ্লেষণ মই দিব বিচাৰিছোঁ প্ৰথমে আমি আহিছোঁ যি আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত এহেজাৰ এশ দুটা হিন্দী পোষ্ট ওলাইছিলে আৰু এই হিন্দী পোষ্টখিনি হয়তো ওলা ওলালে ওলাইছে যদিও আমি কিন্তু পোষ্টৰ শাৰীত আমি নধৰিম এইটো কাৰণেই নধৰিম ইয়াৰ পৰা ইয়াৰ যিখিনি ক্ৰাইটেৰিয়া আছে মানে যিখিনি কোৱালিফিকেশ্যন লাগিব এই পদকেইটাত মানে এপ্লাই কৰিবৰ কাৰণে আমাৰ অসমত যথেষ্ট সংখ্যক কম প্ৰাৰ্থী আছে প্ৰায় পঞ্চাছ ষাঠিজন মানুহে ফিল আপ হোৱাৰ সম্ভাৱনা আছে যাৰ উক্ত মানে যোগ্যতা আছে উক্ত পদত যোৱা মানে সেই আবেদন কৰা যাৰ যোগ্যতা আছে তেখেতলোকে নিশ্চিতভাৱে এই পদকেইটাত আবেদন কৰিলে তেখেতলোকে লাভ নম মানে নিজৰ নাম অখনৰ ৰখাটো নিশ্চিত হৈ পৰিব ইয়াৰ পিছত আমাৰ আহিছোঁ যি আমাৰ এল পি আৰু ইউ পিৰ যিখিনি বিজ্ঞাপন প্ৰকাশ পাইছিলে এই বিজ্ঞাপন আমি যথেষ্ট যি আশা কৰিছিলোঁ আশা কৰাতকৈ যথেষ্ট কম আছিলে কাৰণ তিনি হাজাৰ নশ একচল্লিছটা মাত্ৰ পদ আছিলে এই তিনি হাজাৰ নশ একচল্লিছটা পদৰ বাবে যিখন জিলাভিত্তিক যিখন তালিকা ওলাব লাগে এই তালিকাখন এতিয়ালৈকে ওলোৱা নাই গতিকে মানে আমাৰ কেণ্ডিডেটসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যে ইউ পিত কিমান থাকিব এল পিত কিমান থাকিব এই বিষয়েও তেখেতলোকে এতিয়ালৈকে কোনো ধৰণৰ তথ্য লাভ কৰিবলৈ পোৱা নাই কিন্তু নিশ্চিত অতি সোনকালে এই বিষয়ে আপোনালোকে তথ্য লাভ কৰিব ইয়াৰ মাজতে আৰু এটা আপোনালোকক ভাল খবৰে দিব বিচাৰিছোঁ ভাল খবৰটো হৈছে এনেকুৱা ধৰণৰ আমাৰ হাইস্কুলত যি পাঁচ হাজাৰ সাতশ পাঁচ হাজাৰ হাইস্কুলত যি পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা যি শিক্ষক পদৰ বিজ্ঞাপন দিছে একে তাৰিখতে দিছে এই বিজ্ঞাপনখিনিয়ে কিন্তু আমাৰ এল পি আৰু ইউ পিত যথেষ্ট প্ৰভাৱ পেলাব এইকাৰণেই প্ৰভাৱ পেলাব বুলি মই কৈছোঁ আমাৰ এল পি আৰু ইউ পিত তাত উত্তীৰ্ণ হৈ থকা বহুখিনি প্ৰাৰ্থী বি এড ডিগ্ৰীধাৰী বহুখিনি প্ৰাৰ্থী প্ৰায় এইট্টি পাৰ্চেণ্ট প্ৰাৰ্থী কিন্তু হাইস্কুলত উত্তীৰ্ণ হৈছে তেখেতলোকে হাইস্কুলত যদি নিযুক্তি লাভ কৰে তেতিয়া এল পি আৰু ইউ পি পদসমূহ বাকী প্ৰাৰ্থীসকলৰ বাবে অক্ষুন্ন হৈ যাব বেছি নম্বৰ থকা এই প্ৰাৰ্থীসকল আমাৰ পৰা ওলাই গ'লে কম নম্বৰ পোৱা প্ৰাৰ্থীয়েও স্থান লাভ কৰিবলৈ সক্ষম হ'ব এইটো প্ৰায় নিশ্চিত হৈছে এইটো কাৰণে নিশ্চিত হৈছে দুয়োটাৰে বিজ্ঞাপন একেলগ একেলগে ওলাইছে পৰৱৰ্তী সময়ত আমি আশা ৰাখিম যে হাইস্কুলৰ বি নিযুক্তি প্ৰক্ৰিয়াটো যাতে আগত হয় আমাতকৈ যাতে পোন্ধৰ বিছ দিন হ'লেও আগতে যদি তেখেতলোকৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হয় তেতিয়া যথেষ্ট আমাৰ বাবে ভাল খবৰ আৰু আমি প্ৰত্যেকজনে দাবী জনাই আছিলোঁ প্ৰত্যেকজনে বিনম্ৰভাৱে অনুৰোধ জনাই আছিলোঁ প্ৰত্যেকজনে ভাবি আছিলোঁ যে আমাৰ যিসকলে ইতিমধ্যে এল পিত ৰেগুলাৰ পোষ্টত আবেদন কৰি মানে নিযুক্তি লাভ কৰিছে তেখেতলোকে যাতে আকৌ পুনৰ এল পিত এপ্লাই কৰিব নোৱাৰে এই ক্ষেত্ৰত তেখেতলোকে এটা মন্তব্য মানে এটা পইণ্ট উল্লেখ কৰি দিছে যে এল পিত যিসকলে ইতিমধ্যে ৰেগুলাৰ পোষ্টত নিযুক্ত হৈছে তেখেতলোকে আকৌ এল পিৰ কাৰণে কেতিয়াও আবেদন কৰিব নোৱাৰিব তেখেতলোকে ইউ পিৰ ক্ষেত্ৰত পাৰিব ইউ পিৰ ক্ষেত্ৰত কোনো বাধা দিয়া নাই কিন্তু ইউ পিৰ যিসকলে নিযুক্তি লাভ কৰিলে ইতিমধ্যে ইউ পিত নিযুক্তি লাভ কৰাসকলে কিন্তু এল পি আৰু ইউ পি কোনো পদতে নিযুক্তি লাভ কৰিব নোৱাৰিব বা পুনৰ আবেদন নিযুক্তি নহয় পুনৰ আবেদন লাভ কৰিব নোৱাৰিব এই বিষয়ে স্পষ্টভাৱে লিখা হৈছে বিজ্ঞাপনত আৰু বিজ্ঞাপনত কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য সংযোজন কৰিছে এন আই এছৰ যিটো ডি এল এড আছে এই ডি এল এডত ডি এল এডৰ ক্ষেত্ৰত স্পষ্টভাৱে লিখি থোৱা আছে যে এই ডি এল এড সম্পূৰ্ণ বৈধ হ'ব এই ক্ষেত্ৰত তেখেতলোকে বেলেগ মানে কোনো ধৰণৰ যাতে সুৰুঙা নাথাকে পৰৱৰ্তী সময়ত ইয়াৰ কাৰণে যথেষ্ট চিন্তাশীলভাৱে মানে যিটো বিজ্ঞাপন প্ৰকাশ কৰিছে বিজ্ঞাপনটো পঢ়ি চাই দেখিবলৈ পালোঁ ইয়াত পৰৱৰ্তী যাতে কোনো ধৰণৰ এটা সুৰুঙা থাকিব নোৱাৰে কোনেও যাতে আঙুলি বিশেষ মানে কোনোবা পইণ্টৰ ওপৰত কথা ক'ব যাতে নোৱাৰে তাৰ ওপৰত কিছুমান ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল বিজ্ঞাপনটোত যিখিনি কথা তাত লিখিছে এই কথাখিনিৰ জৰিয়তে এই কথাটো প্ৰতীয়মান হৈছে যি কি নহওক বহুত আকাংক্ষিত বহুত আমি ধৈৰ্য্য ধৰি ইমান দিন অপেক্ষা কৰি আছিলোঁ মই আপোনালোকক জনাই আছিলোঁ ফেব্ৰুৱাৰী দ্বিতীয় সপ্তাহৰ ভিতৰতে বিজ্ঞাপন পাব গতিকে নিশ্চিতভাৱেই পালে আমাৰ বাবে এইটো ভাল খবৰেই কিন্তু পৰৱৰ্তী সময়ত আমি আশা ৰাখিম সকলোৱে দা মানে বিভাগীয় কৰ্তৃপক্ষক বিভাগীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাব লাগিব যাতে পৰৱৰ্তী সময়ত আমাৰ যি কণ্টেকচুৱেলৰ পোষ্ট দিব তেখেতলোকে ইচ্ছা কৰিছে দিবলৈ এই পোষ্টৰ সংখ্যা যাতে যিমান পাৰে সিমানে বৃদ্ধি হওক তাৰ আমি কামনা কৰিম বা তাৰ কথাকে আমি মানে সদায় মনত ৰাখিব লাগিব যে হয়তো আমি জিলা নিৰ্বাচন যদি সঠিক নহয় বেছি নম্বৰ থাকিলেও কিন্তু এবাৰ বিশেষ উপকৃত হ'ব নোৱাৰিম ইয়াৰ বাবে আমি কিছুমান কৌশল অৱলম্বন কৰিব লাগিব আমি তেট উত্তীৰ্ণ প্ৰাৰ্থীসকল যিসকল আছোঁ এই তেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে একত্ৰিত হৈ কিছুমান কথা আলোচনা কৰিব লাগিব ইয়াৰ বাবে মই পৰৱৰ্তী সময়ত এটা ভিডিঅ' আপোনালোকৰ বাবে প্ৰস্তুত কৰিম গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে আপোনালোকৰ পৰামৰ্শ আগবঢ়াব নতুবা মোৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সতো যদি আপোনালোকে কিছুমান পৰামৰ্শ আগবঢ়ায় যে আমি কেনেধৰণে প্ৰস্তুতি কৰিলে এই পোঁজকেইটাত ধৰক এখন কোনোবা এখন পাৰ্টিকুলাৰ এখন জিলাতে প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট নহৈ কোনো এখন পাৰ্টিকুলাৰ জিলাতে মানে প্ৰাৰ্থীৰ যাতে ভিৰ নহয় তাৰ ওপৰত যদি আমি অকণমান দৃষ্টি ৰাখোঁ তেতিয়াহ'লে প্ৰায় সংখ্যক এই অকণমান চান্স এটা থাকি যাব মানে কোনোবা এখন জিলাত হয়তো খুব বেছি গুচি যাব কোনোবা এখনত সুটো কম যাব তেনেকুৱাৰ সম্ভাৱনা থাকে এই অসুবিধাটো দূৰ কৰিবৰ কাৰণে আমি প্ৰত্যেকজনে সক্ৰিয় হৈ কিছুমান কাম কৰিব লাগিব এই বিষয়ে আপোনালোকৰ যদি কিবা পৰামৰ্শ থাকে পৰামৰ্শ আগবঢ়াব বুলি অনুৰোধ জনাইছোঁ গতিকে পৰৱৰ্তী সময়ত আপোনালোকৰ বাবে নতুন নতুন খবৰ লৈ আহি থাকিম আজি মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ যিটো সংবাদমেল আছে এই সংবাদমেলক লৈ আমি যথেষ্ট আশাবাদী আশা কৰোঁ আপোনালোকে সংবাদমেলটো উপভোগ কৰিব নতুবা সংবাদমেল শেষ হোৱাৰ লগে লগে তাৰ বচা বচা যিখিনি পইণ্ট থাকিব এই পইণ্টখিনি মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে লাভ কৰিব পাৰিব ধন্যবাদ আজিলৈ মানে এই এতিয়াৰ বাবে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ